ইমান চিন্তা কৰিবলগীয়া একো নাই। আগতে ছোৱালীজনী আহি পাই লওকচোন, তাৰপিছত কথাটো ফিক্স কৰিম। তেনেহলে মই আৰু চিন্তা নকৰোঁ। আরে তই চিন্তাটো কৰিলে আৰু কোনে চিন্তা কৰিম? মই আকৌ কিয় চিন্তা কৰিম? আরে ছোৱালীজনীক বিয়া পাতিবলৈ তই চিন্তা নকৰিলে কোনে চিন্তা কৰিব? আজি মানে আজিয়ে বিয়া পতাৰ কথা চিন্তা কৰিব লাগিব। অঁ লাগিব পাৰে। মানুহ এজনৰ লগত এপইণ্টমেণ্ট এটা আছিল, কেনচেল কৰি দিছো। মাজে মাজে ব্ৰেইনটোকো অকণমান ৰেষ্ট দিব লাগে। আৰু আমাৰ কামবোৰটো ঘৰত থাকিও কৰি ল'ব পাৰি, চ' আজি ঘৰতে অফিচৰ কাম কৰি থকা যাওক। দেউতাই হয়তো বেয়া পাব, উপায় নাই, অকল কাম কৰি থাকিলেইতো নহ'ব, হেল্থৰ কথাও ভাবিব লাগিব। ওকে, কিন্তু এইবোৰ কথা তুমি মোক কিয় কৈ আছা? আপোনাক কিয় কম? মোৰ নিজৰ কথা মই নিজৰ লগতে শ্বেয়াৰ কৰোঁ। এনিৱেজ, আপুনি কৰবালৈ যায় নেকি? অফিচ। কিন্তু ভৰিটো? মানে প্ৰব্লেম পাই বুলিহে কৈছিলো দেই। নাই, মই একো প্ৰব্লেম পোৱা নাই, আৰু যদি কিবা প্ৰব্লেম হয়ো মই কেৰ নকৰোঁ। গুড, অকণমানতে বেছি দুৰ্বল হৈ যোৱাটো বেয়া কথা। মোৰো এটা তুমি কাম কৰি আহিব লাগিব বিনয়। মোৰ কাম আছে বুলি কোৱা শুনা নাই নেকি তুমি? মোৰ কাম আছে বুলি কোৱা আপুনি শুনা নাই নেকি? এ বাদ দিয়া, হে তোমাৰ কাম কি? যদি সেই একেটা কথাকে মই আপোনাক কওঁ? কি কৰা তুমি? তুমি কি হৈছে? অপৰূপা সহযোগ করিলে আগবঢ়া হৈছে হিরো টুয়েট ইন্ডিয়ার নতুন আশা। এয়ারসেলে দিছে আনলিমিটেড ইন্টারনেট অনলি ফর টাকা। আরে সকলে কোয়া টাকা। ওকে, কলগেট ডেন্টিস্টের পরামর্শ দিয়া নাম্বার ওয়ান ব্র্যান্ড। হকিন্স প্রেসার কুকারস।